শিৱসাগৰ জিলা নাম কৈ আছো শুনিব দেই কাণপাতি আই থানাপতি আমলাপতি বাবুপতি গণপতি জেঙুনিকটীয়া দব্বাচাৰিআলি অংহচাৰিআলি কেপিচাৰিআলি জয়াপাৰ ঢুলীয়াপাৰ দেৱেয়াপাৰ মিলননগৰ ফুকননগৰ বাবুপতি পুলিচ হল ধৰা হাব পৌচি গোলামোচা চি আই মাটি পেটি এছ ডি পি ধুন্দুলি পেটি এছ পি ডাইল হাব ডি চি সকা সেইকেইটা বোলে জহ মন থাকিলে নাযাব দেই খাতনাক বস্তু এনেকে ফোন মাৰি দিব তিহিটি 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 হেল্লো এই বাৰ গাড়ী আৰ্মি লাগে চৈধ্য গাড়ী আহিব বানপানীও নাহে এনেকে আহিব এনেকুৱাই কেপাচিটি লেন তিনিখন হাই লেন ল' লেন নাগালেন লেন মানে ওখ ওখ ঠাইত নগা আৰু বান্দৰ এন এছ এন আণ্ডাৰগ্ৰাউণ্ড আৰু মিহি মিহি থাকিব পাৰিব ডেঞ্জাৰ জেগা ও মাই গড তাত কিমান জেগাৰ নাম আছে লুৱাৰটিউ আপাৰটিউ টিচিক টিচাক গৰম পানী নিমখ পানী কুংকুম বচি খুমচা লাফা তিজি মন চৰাই পুং ভালুক পুং বাৰ কেজি বিদ ৰৌ মাছৰ মাথা খাব লাগিব নহ'লে লুটিকাই থাচকে পৰিব মোৰ নালি আদৰ্শ খেতিয়ক আৰু যোগান মন্ত্ৰী মই সাতখন বাগানৰ মালিকক ব্লেক কেট কৰিছিলোঁ বিমলাপুৰ ৰাংচালি ভূঞাখাত লাডগ হৌচুৱাই গুজৰাটিং আইও চাহ আৰু মেম চাহে কি বুলি মাতে অ মিহি মিহি কম হিয়া চিট ডাউন প্লিজ ইমিডিয়েট গো বিমলাপুৰ টি ষ্টেট ট্ৰাক ড্ৰিজ গাঁও চিন্তা চুটা দি চুটাও গাড়ী আইও কেনেকুৱা আনন্দ লাগে।